Welcome to Assamese Gyan YouTube channel. আজি এটি ভাল খবৰৰ হৈতে ভিডিওটি আৰম্ভ কৰিবলৈ লৈছো। আপোনালোকৰ চাগে বহুতে লাচিত বৰফুকনৰ এসএস সাবমিট কৰিব পৰা নাই। কানেকশন ফেইল, প্লিজ চেক ইয়োৰ ইন্টাৰনেট কানেকশন, প্লিজ ওয়েট এনেকুৱা ধৰণৰ নোটিফিকেশন পাই আছিল। তো মই একেবাৰে আপডেটেড ভাৰ্সন যেটো এপ বৰ্তমান অফিচিয়েল এপ লঞ্চ কৰিছে মোৰ লগত আছে। আপোনালোকৰ লাগিলে মই দি দিম, তাৰ বাবে মই ভিডিওটি বনাইছো। মই বহুতক দিছো অলৰেডি, আগৰ যেটো এপ বহুতে ডাউনলোড কৰিব পৰা নাছিল, মই ডাউনলোড কৰি দিছো। তো আপোনালোকৰ লাগিলে কমেন্ট সেকশনত জনাব। মই আপডেটেড ভাৰ্সন একেবাৰে প্ৰবলেম নোহোৱাকৈ আপোনালোকে আপডেট কৰিব পাৰিব। তো ইয়াতে চাওক কেনেকৈ আপলোড কৰিব তাৰ ওপৰতো ভিডিও এটি বনাইছো, কিন্তু মই ইয়াতে দেখুৱাই দিছো। তলত যে আপলোড ৰাইটিং বুলি আছে, ইয়াতে ক্লিক কৰাৰ পিছত চাওক ৰেজিষ্টাৰ এণ্ড আপলোড ৰাইটিং বুলি আছে, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ ফাৰ্ষ্ট নেম, মই একেবাৰে ৰাস্তাৰ ওচৰত আছো, তাৰ বাবে বেকগ্ৰাউণ্ড নইজ আছে, তাৰ বাবে ক্ষমা বিচাৰিছো। তো ইয়াতে ফাৰ্ষ্ট নেম স্টাৰ মাৰ্ক দিয়াখিনি মেন্ডেটৰি হয়। মিডিল নেম দিব নালাগে, দিলে দিব পাৰে, নিদিলেও কথা নাই। এই স্টাৰ মাৰ্ক যে আছে, স্টাৰ মাৰ্কখিনি পুৰাব লাগিব। লাষ্ট নেম দিব, ডেট অফ বাৰ্থ দিব, তাৰপিছত সিলেক্ট জেন্ডাৰ, তাৰপিছত মোবাইল নাম্বাৰ, ইমেইল আইডি থাকিলে দিব, নিদিলে কথা নাই। টিচিং ষ্টুডেণ্ট, সেলফ এমপ্লয়মেণ্ট গোটেইখিনি দি দিব। ইয়াতে সিলেক্ট প্ৰফেশন বুলি আছে, তো প্রফেশন কি আপনার দি দিব। কান্ট্রি ইন্ডিয়া থাকিব, স্টেট আসাম আপনার যেটো হেতু দি দিব। ডিস্ট্রিক্ট দিব, আপনার এড্রেস দিব, পিনকোড দিব। ফটো দিলে দিব পারে, পার্টিসিপেন্টর জিআইএসএ লিখিব, তার ফটো দিব পারে, নিদিলেও কথা নেই। তো ইয়াতে রাইটিং অপশনস আছে, ইয়াতে চাওক অন ফরমেটেড পেপার আৰু অন প্লেন পেপার। ফরমেটেড পেপার যে কৈছে হেতু হৈছে যেটো বিশেষ ফরমেট আমাক দিছে স্কুলত লিখিবৰ বাবে। তাতে নাম, ৰোল নাম্বাৰ, ফোন নাম্বাৰ, ডেট অফ বাৰ্থ গোটেইখিনি সন্নিবিষ্ট আছে। তো তাতে যদি এসে লিখি আপুনি সাবমিট কৰিব বিচাৰে, তেতিয়াহ'লে অন ফরমেটেড পেপাৰত ক্লিক কৰি সাবমিট কৰিব। আৰু যদি আপুনি প্লেন পেপাৰত লিখি সাবমিট কৰিব বিচাৰে, তেতিয়াহ'লে প্লেন পেপাৰত সিলেক্ট কৰি সাবমিট কৰিব। আপুনি এটাতকৈ বেছি পেজ এড কৰিব পাৰে, 2টা 3টা 4টা নাম্বাৰ অফ পেজ। যিকেইটা আপুনি পেজ সিলেক্ট কৰিব, সেইকেইটা আপুনি পেজ দি দিব পাৰে। তাৰপিছত চাওক কেপচাৰ ইমেজ অফ ৰাইটিংছ অন লাচিত বৰফুকন। আপুনি লগালগ কেপচাৰ কৰিও আপলোড কৰিব পাৰে, নহ'লে আপোনাৰ গেলাৰীৰ পৰা তলত যে সিলেক্ট ইমেজ অফ ৰাইটিংছ অন লাচিত বৰফুকন, ইয়াতে ক্লিক কৰিও আপুনি ফটোছৰ পৰা ক্লিক কৰি আপুনি সাবমিট কৰিব পাৰে। তাৰপিছত এইখিনি আপলোড হোৱাৰ পিছত আপলোড ৰাইটিংছত ক্লিক কৰিব। আপলোড ৰাইটিংছ একেবাৰে তলফালে যে আছে, একেবাৰে তলফালে চাওক আপলোড ৰাইটিংছ বুলি আছে, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত লগালগ আপলোড হৈ যাব, অলপ সময় লাগিব। তো আগৰ যেটো এপ আছিল তাতে বহুত সময় লাগিছিল, 1 ঘণ্টা 2 ঘণ্টা 3 ঘণ্টা কেতিয়াবা নহৈছিল। তো বহুতে প্ৰবলেম ফেচ কৰি আছিল, যাৰ বাবে মই ভিডিওটি বনালোঁ। এপটি লাগিলে কমেন্ট সেকশনত জনাব, মই দি দিম, হোৱাটছআপ নাম্বাৰত দি দিম, তো আপোনালোকে জনাব। আজিৰ ভিডিওটি বনোৱাৰ এইখিনিয়ে উদ্দেশ্য আছিল। তো যদি আপোনালোকে ভিডিওটি ভাল পাইছে, প্লিজ চেনেলটি সাবস্ক্ৰাইব কৰি দিব। মই এনেকুৱা ধৰণৰ ভিডিও বনাবলৈ চেষ্টা কৰিম, আপোনালোকক সহায় কৰাৰ চেষ্টা কৰিম। ধন্যবাদ।